তাকে আই মাতি প্রণাম দিয়ে অর্পণ করছো ইফালে চাব পানি তোলা দুজন মানুষ দেখালে কি হব হয় না গেদারিং তো লাগবে না আচলতে অকল এইটো অঞ্চল বুলি নহয় আমি বিভিন্ন অঞ্চলত যোৱা দিনবিলাকত আমাৰ বিশেষকৈ যেতিয়াই বন্ধ পাওঁ আচলতে এটা আমাৰ এটা মনৰ আত্মাৰ চিৰ শান্তি আত্মজনৰ ওচৰত সহায় কাৰণে আমি বিশেষকৈ লায়ন্স ক্লাব আৰু গুৱাহাটীৰ সৌজন্যত আমি গুৱাহাটী মহানগৰ জিলাৰ বানপানী আক্ৰান্ত বা গুৱাহাটীৰ উপৰিও অন্যান্য অসমৰ অন্যান্য প্ৰান্ত য'ত বেছিকৈ বানপানীত এইবাৰ যিটো ৰাইজ ক্ষতিগ্ৰস্ত হৈছে সেই অঞ্চলবিলাকত কলিয়াবৰে হওক বা মায়ঙে হওক বা আমাৰ ডিমৰীয়া অঞ্চলে হওক বা সোণাপুৰ অঞ্চলতে হওক আমি যিখিনি পাৰ্যমানে পাৰি লায়ন্স ক্লাবৰ সৌজন্যত আমি আত্মজনৰ ওচৰত যিটো মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ যিটো আহ্বান যে সকলোকে যে বান পানীৰ যিবিলাক দুৰ্গত লোকখনক সকলক যিটো আত্মজনক যাতে সকলোৱে মিলি আচলতে মাত দিব লাগে আমিও গোটেই লায়ন্স ক্লাব আৰু মই কামৰূপ মহানগৰ পৰিবহণ বিভাগৰ অসম চৰকাৰ পৰিবহণ বিভাগৰ এজন সৈনিক হিচাপে আচলতে বিষয়া হিচাপে নহয় সৈনিক হিচাপে আহিছোঁ এই ৰাইজৰ অঞ্চলত আত্মজনক এটা মাত দিয়াৰ নিমিত্তে আৰু লায়ন্স ক্লাবৰ সৌজন্যত তেওঁলোকৰ বিভিন্নজনৰ ব্যক্তিৰ সহায়ত আজি মানিকা গৈলাক হওক আমাৰ বৰ্ষমা নেতৃত্বতে হওক গোটেইখিনি মানুহৰ এই খাদ্য সামগ্ৰী লগত লৈ ৰাইজৰ মাজত আমাৰ বানপীড়িত যিবিলাক আক্ৰান্তসকলক এই আত্মজনৰ ওচৰত এই খাদ্য সামগ্ৰী বিতৰণ কৰি আমি আচলতে আমাৰ আত্মাৰ শান্তিৰ নিমিত্তে এইখিনি এটা সেৱা আগবঢ়াবৰ কাৰণে আজি তেওঁলোকৰ মাজলৈ আহিছোঁ আজি আমি যোৱা 4 তাৰিখৰ পৰা আমি সেই কামটো চলাই আছোঁ আমাৰ ছাৰে গৌতম ছাৰে আমাক যেতিয়াৰ পৰা কৈছে আমি সেইটো তেওঁৰ লগত লাগিকে আমি এভৰি ছানডে আমি সেই কামটো কৰি আছোঁ ৰাইজৰ কাৰণে ৰাইজত য'ত বানপানী হৈছে আমি যিমানটো পাৰোঁ তেওঁক যাইকে আমি সহায় কৰি আছোঁ আৰু আমাৰ সেইটো আমাৰ মনৰ ফালৰ পৰা কৰিছোঁ সেইটো নহয় যে আমি কোনোবাক দেখাবলৈ কৈছোঁ সেইটো নহয় সেইটো আমাৰ নিজৰ মনৰ পৰা আমি ভাল পাইকে মানুহ মানুহৰ কাৰণে কৰিব